गीता पुत्र आग बहाइसे गोदरेज एक्सपर्ट ओरिजिनल विविल सोप अब समझौता नहीं आरु रूपा फ्रंट लाइन अब नए अवतार में সেনাই লগলোয়া হিসাবে কন্দপর লগতাই ভাল চিনাকি সে বলে সেনাই নথকা অবস্থা বজা কই দোকানে দোকানে গহনা চাই মেলি থাকিব সেটু কথা মই কেনেকে মানিল তাই যদি সেনাই লগত বিয়া হবলে মনেই নাছিল আগতে কব লাগিছিল বিহুৰ দিনা ভালপোৱাজনৰ লগত কটোৱা সময়খিনিৰ সেই সুখখিনিৰ তুলনা কাৰো লগত হব নোৱাৰে এইবাৰ বিহুত কিন্তু মই আহিম এই আহিম নে যোৱাবাৰ বিহুতে সি আমাৰ পৰা আঁতৰি গ'ল আপুনি সেই কথাটো কিয় পাহৰি গৈছে খুৰা মনত পৰিছেনে মামা তাক মই ইমানকৈ নাযাবলৈ ক'লো ই নুশুনিলে বাপেকটোও একো এটাকে নক'লে মেঘৰ গাজনি আৰু বৰষুণৰ মাজত ল'ৰাটোক পঠিয়াই দিলে অ এতিয়া এতিয়া কি পালে বিহুৱে পালে নে ল'ৰাটোকে পালে অ মই এতিয়া কি কৰো কাক লৈ জীয়াই থাকো মই কাক লৈ জীয়াই থাকো সেইদিনা ৰূপহীত বিহু আছিল ৰাতি পুৱাৰে পৰা নেৰা নেপেৰা বৰষুণ বৰষুণ আৰু গাজনিৰ মাজত খুৰী এটাক যাবলৈ দিব খোজাই নাছিল দেউতা মাক কথাটো বুজাই দিবচোন যে ইয়াত গৈ কথা পাতি থাকিলে মোৰ কিন্তু দেৰি হ'ল সিহঁতক মই এই মেঘে গাজক বৰষুণ দিয়ক এইবিলাকৰ অজুহাত দেখুৱাই কোনো নহাকৈ নাথাকিবি বুলি কোৱাৰ পাছত মই যদি নিজে মানুহটো ইয়াত দেৰি কৰি থাকোঁ সিহঁতে বাৰু মোক কি বুলি ভাবিব এই যা যা মা তুমি অকণমানো চিন্তা নকৰিবা বিহু শেষ কৰি মই সোনকালে দেউতা আহোঁতা তথাপি সি গ'ল বিহু বুলিলেই বলীয়া ল'ৰা এটাক মেঘৰ গাজনি বৰষুণে ধৰি ৰাখিব পাৰে জানো সেইদিনাখন অকল সিয়ে নহয় আমি সকলো আছিল কিন্তু কিন্তু সেই ঔতলৰ কাষৰ সেই পানীৰে চকচপীয়া হৈ থকা প্ৰকাণ্ড গাত এটাত গাড়ীৰ চকাটো বা কেনেকৈ সোমাই পৰিল সেই বৰষুণ আৰু এন্ধাৰৰ কাৰণে ড্ৰাইভাৰে হয়তো ধৰিবই নোৱাৰিল আৰু সেনাই দুৱাৰখনৰ কাষতে থিয় হৈ আছিল আৰু হঠাৎ কেনেকৈ সি ছিটিকি গ'ল আৰু ঠাইতে গাড়ীখন বাগৰি পৰিল আৰু সেনাইৰ গাতে ঐ কালি ৰাতি ঔতলত বিহু মাৰিবলৈ যোৱা আমাৰ গাঁৱৰ সেই বিহু টীমটো এক্সিডেণ্ট হ'ল কোন মইল কোন বাছিল তাৰ ঠিকনা নাই এই বচোন বল আমি খবৰ এটা কওঁগৈ বচোন বল আহা হা তই মোক এৰি কলৈকো যাব নোৱাৰে মই তাৰ ওচৰলৈ যাম মানুহে মোক মিছা কথা কৈছে মই নিজে গৈ চাম মই কাৰো কথা নোৱাৰো তোক মিছা কথা কোৱা নাই মাজনী তই মই একো লাভ নাই তই কথাবোৰ কিয় বুজি পোৱা নাই হেৰি আপুনি তাইক নুবুজাই কিয় অ মাজনী তই বুজি পাছো তই গৈ একো লাভ নহ'ব মাংগুৰ কথা আপুনি কেনেকৈ পাহৰি থাকিলে মামা বুজি পাইছোঁ সেনাই নোহোৱা হৈ যোৱা কথাটো আপুনি মানি ল'ব পৰা নাই
কিন্তু মানিটো লবই লাগিব। সি জানো অকল আপোনাৰে ল'ৰা আছিল, সি গোটেই গাঁওখন গোটেই অঞ্চলটোৰ সম্পদ আছিল। যি নোহোৱা হৈ যোৱাৰ কাৰণে কাৰো ঢোলত চাপৰ উঠা নাই, বিহু বুলি কাৰো কঁকাল ভঙা নাই। কাৰণ এটাই, কাৰণ আমি সকলোৱে জানো যে সেনাই আজি নাই। এই সঁচা কথাবোৰ আপুনি কিয় মানি ল'ব পৰা নাই খুৰা? যিগৰাকীয়ে সেনাইৰ লগত জীৱনটো কটাম বুলি সপোন ৰচিছিল তেওঁকতো সময়ে মানি ল'বলৈ বাধ্য কৰালে। মই পূবালীৰ কথা কৈছো খুৰা। মা, তই মোৰ কি কথা কৈছ? মই সকলোবোৰ ভাবি চিন্তিয়েই কৈছো। তই না নকৰিবি আই। মই আৰু কেতিয়াও বিয়াৰ কথা ভাবিব পৰা নাই। নেভাবিলে কেনেকৈ হ'ব? হ'ব নহ'ব মই নাজানো, মুঠতে মই কেতিয়াও বিয়াৰ কথা ভাবিব নোৱাৰো। তই কথাবোৰ অলপ বুজিবলৈ চেষ্টা কৰচোন। কি বুজিব লাগে? মই বিয়াৰ দিন ঠিক হ'ল, বিয়াৰ সকলো যা যোগাৰো হ'ল, হঠাতে আকৌ ঘটনাটো ঘটিল। এজনী ছোৱালীৰ কাৰণে এইবোৰ ইমান সহজ কথা নহয়, অথচ সকলোবোৰ জানি শুনিও এইবোৰ কথা গুৰুত্ব নিদি মানুহঘৰে তোক বিয়া পাতিবলৈ আগবাঢ়ি আহিছে। কথাটো মানি নল'লে তই ভুল কৰা নহ'ব জানো? কি ভুল হ'ব কি শুদ্ধ হ'ব সেইবোৰ কথা মই ভাবিব নোৱাৰো মা। নেভাবিলে কেনেকৈ হ'ব? কিয় ভাবিম সেইবোৰ কথা? মোৰ কি ইচ্ছা অনিচ্ছাৰ কোনো কথা নাই। আমি তোৰ ইচ্ছাৰ বিৰুদ্ধে তোক বিয়া দিবলৈ ওলোৱা নাই, মানুহঘৰ তোৰো পচন্দ হ'ব। পচন্দ হোৱা নোহোৱাৰ কথা নহয় অমা, সেনাইক পাহৰি মই বেলেগৰ কথা ভাবিব নোৱাৰো, সেইটোহে মোৰ কাৰণে ডাঙৰ কথা। যিটো কথা ভগৱানে বিচৰা নাই সেইটো কথা লাগি থাকি জানো কিবা লাভ আছে? তহঁতি বুজিবলৈ কিয় চেষ্টা কৰা নাই মা? ঘটনাটো ঘটা এবছৰেই হোৱা নাই, আৰু এবছৰ নহওঁতে যদি মই বিয়া হৈ যাওঁ মানুহৰ চকুত মই কেনেকুৱা ছোৱালী হ'ম, সেইটো কথা এবাৰ ভাবি চাইছনে? মানুহৰ কথা আমাক কেলৈ লাগিছে? কাইলৈ যদি তই ঘৰতে বুঢ়ী হৈ থাক মানুহে তোক চাব নেকি? বেলেগৰ কথাটো বাদেই দিছোঁ, তোৰ ককাই দুটা সময়ত যে তোক ভাত এসাঁজ দিব পাৰিব, কাপোৰ এসাঁজৰ যোগান ধৰিব পাৰিব, তাতো মোৰ সন্দেহে আছে। আৰু আমি এইবোৰ চাই থাকিবলৈ কেইদিননো জীয়াই থাকিম? খাবলৈ নাপায় পিন্ধিবলৈ নাপায় মই এনেকুৱা এটা কথা ভাবিব নোৱাৰো মা, মোক বুজাবলৈ চেষ্টা নকৰিবি। আজি মোৰ সুবিধা আছে কাৰণে মই বিয়া হৈ যোৱাৰ কথা ভাবিব পাৰিছোঁ, কিন্তু সেনাইৰ মাক দেউতাক তেওঁলোকৰ কি হ'ব? তেওঁলোকৰ কথা আৰু তোৰ কথা বেলেগ, একো বেলেগ নহয়। তেওঁলোক যেনেকৈ জীয়াই থাকিব ময়ো এনেকৈ জীয়াই থাকিম, মোক আৰু জোৰ কৰি নাথাকিবি। মা যদি শুনছোন, বিহুটোক লৈ মানুহটো বলিয়া ল'ৰাটোও বলিয়া হৈ থাকে, আৰু এই গোটেই সোপা মিলি মানুহটোৱে চাগে সঁচা কথাটো পাহৰি থাকে। পাহৰি গ'লে নহ'ব নহয়, আমি কোনোবাই তেওঁক কথাটো মনত পেলাই দিব লাগিব, আৰু এবাৰ মনত পেলাই দিলেই গোটেইবিলাক কথা ঠিক হৈ যাব। কিন্তু কোনে ক'ব? ঐ, পূবালীৰ বিয়া ঠিক হৈছে, গম পাইছ নাই? কি, কাৰ লগত? কন্দৰ্পৰ লগত। কন্দৰ্প মানে সেনাৰ অফিচত যে কাম কৰা ল'ৰাটো? অঁ, অহা বহাগতে বুলি বিয়া। অঁ, সেইকাৰণেহে দুদিনমান তাক এইফালে অহা যোৱা কৰা দেখি আছোঁ। বাপৰে, সিও দেখোন বেলেগ বস্তু হয়। মানে সেনাৰ ইমান ভাল বন্ধু হৈ পূবালীক বিয়া কৰোৱাৰ কথা ভাবিবলৈ তাৰ বেয়া নালাগিল? তেনেকৈ কিয় কৈছ? বিয়া ঠিক হৈ থকাৰ অৱস্থাত ল'ৰাটো যেতিয়া মৰি যায় তেনেকুৱা ছোৱালী এজনীক বিয়া কৰাৰ কথা সকলোৱে ভাবিব নোৱাৰে, আৰু ইফালে পূবালীৰ ক্ষেত্ৰত কথাটো আৰু বেলেগ। ঘটনাটো নোহোৱাহেঁতেন সিহঁত দুটাৰতো কেইদিনমান পিছত বিয়া হৈ গ'লহেঁতেন। ইমানবোৰ কথা গম পোৱাৰ পিছতো কন্দৰ্পই যে তাইক বিয়া পাতিবলৈ ওলাইছে সেইটোহে ভাবিব লগা কথা। তাইৰোতো এটা ভৱিষ্যতৰ কথা আছে। হয়নে? আগতে সেনাই নহ'লেচোন থাকিব নোৱাৰা অৱস্থা, এতিয়া কি নিজৰ ভৱিষ্যতৰ কথা ভাবি চব পাহৰি গ'ল? সেয়াই কি প্ৰেম? নহয়ও, তাইৰ বোলে মন নাই, কিন্তু মাক দেউতাকে জোৰ কৰিলে, তাইতো একো কৰিব নোৱাৰে। মাক দেউতাকেতো জোৰ কৰিবই, কিন্তু তাই তাই কেনেকৈ মানি ল'লে? বছৰটোৱেই ঘূৰা নাই, আমিবোৰে এইবাৰ বিহু পতাৰ কথা বাদ দিছোঁ, আৰু তাই বিয়াৰ কথা ভাবিব পৰা হৈ গ'ল। সেইকাৰণেই মোৰ প্ৰেম চেমৰ ওপৰত বিশ্বাস নাই, নিজৰ প্ৰয়োজনৰ খাতিৰতহে প্ৰেম, বাকীবোৰ চব অৰ্থহীন কথা। সেই কথাবোৰ নিজৰ ঠাইত থাকি ভাবি চালে নহ'ব, তাইৰ ঠাইত থাকিও ভাবি চাব লাগিব। একো ভাবিব লগা নাই। ঐ, সেইটো বুবু নহয়নে? কি হৈছে তাৰ, ইমান দৌৰি দৌৰি আহিছে যে? ঐ,
কি হলো তোর? বড় ডাঙর কথাটা হলো, আমার মামায়ে কথাটো সঁচাকৈয়ে বৰ ডাঙৰ কথা হ'ল। ইমান দিনেতো ঠিকেই আছিল, হঠাৎ কেনেকৈ এইটো অৱস্থা হ'ল তাকে ধৰিব পৰা নাই। কালি মানুহটোৱে মোৰ ওচৰলৈ ঢোলটো লৈ আহোঁতেই মই আচৰিত হৈছোঁ। আৰু যেতিয়া কথাবোৰ শুনিলোঁ, মই ক'ত যাওঁ কি কৰোঁ এই অৱস্থা। আগৰ কথাবোৰতো ঠিক মনত আছে, যোৱাবাৰ ক'ত কি হৈছিল এই সকলোবোৰ মনত আছে, খালি এই কথাটোহে। মানুহজনক লগ পালেতো একো ধৰিবই নহয়। আপোনাৰ ঘৰলৈ গামোচা বিচাৰি যোৱা কথাটো জানো, আৰু আপোনাৰ ঘৰত যে বিয়াৰ আয়োজন চলিছে সেই কথাটোও জানে, আৰু মোক সুধিছেও নহয়। কি সুধিছ? বিয়াৰ আয়োজনৰ কথা, মানে বিয়াখন যে বেলেগ কাৰোবাৰ লগত হৈছে সেই কথাটো মানুহটোৱে পাহৰি থাকিল। আৰু সেইকাৰণেই মই বৰ ভয় খাইছোঁ, বুজিছা? দৰাঘৰৰ মানুহে যদি এইবোৰ কথা কেনেবাকৈ জানে, ইমান ডাঙৰ কথা হ'ব ভাবকচোন। তাতোতকৈ ডাঙৰ কথা, সিহঁতৰ বিয়াখন যে বহাগৰ 7 তাৰিখে ঠিক কৰিছিল সেই কথাটোও মানুহে পাহৰা নাই। মানুহজনৰ মুখত এতিয়া বিয়াৰ কথা আৰু বিহুৰ কথা, পুতেক আহিব, বিয়া পাতিব, বিহু মাৰিব, এই একেবোৰ কথাকে শুনিছোঁ বোলে পুতেকলে কেতিয়াবা কেতিয়াবা ফোন কৰিও থাকে, কেতিয়া আহিবি কি কৰিবি জানো, ফোনটো বাজেই নে নাবাজে, কাৰ লগতনো কথা পাতে মানুহটোৱেহে জানে। সেনাই ঘৰতে থকা হ'লে এনেকুৱা এটা নহ'লহেঁতেন চাগে। সিও সেই বছৰেকত 2-3 বাৰহে ঘৰলৈ আহে। এইবাৰ সি বিহুত ঘৰলৈ আহিব, ঘৰলৈ আহিব বুলি ভাৱ এটা মনলৈ আহি থকাৰ কাৰণে চাগে এনেকুৱা অৱস্থা এটা হৈছে দে। তাকেই, বিহুটোক লৈ মানুহটোও বলিয়া, ল'ৰাটোও বলিয়া হৈ থাকে, আৰু এই গোটেইসোপা মিলি মানুহটোৱে চাগে সঁচা কথাটো পাহৰি থাকে। পাহৰি গ'লে নহ'ব নহয়, আমি কোনোবাই তেওঁক কথাটো মনত পেলাই দিব লাগিব, আৰু এবাৰ মনত পেলাই দিলেই গোটেইবিলাক কথা ঠিক হৈ যাব। কিন্তু কোনে ক'ব? আপোনাৰ লগত তেওঁৰ সম্পৰ্কটো এই নিজৰ ভাই ককাইৰ দৰে, সেইকাৰণে আপুনিয়েই কথাটো ক'ব লাগিব। কিন্তু কথাটো তেওঁক মনত পেলাই দিবই লাগিব, বুজিছে? নহ'লে তাকে কি কৰিব পাৰোঁ চাওঁচোন। আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি আর রূপা ফ্রন্ট লাইন আপ নে অবতার মে। পিতা পুত্র অহা সপ্তাহর কাহিনী মকরা জাল উপভোগ করক সোমবারের পর শনিবার নিশা 8 বজাত আপনার একমাত্র প্রিয় চ্যানেল রঙত।